নমস্কাৰ অসমীয়া চেনেল এ টো জেদ সফলতাৰে খোজলৈ আপোনালোকক স্বাগতম জনালোঁ আপোনালোকৰ মাজৰে বহুকেইজনে দোকানত বেচা বিক্ৰী বেছি হ'বলৈ কি কৰিব লাগিব উপায় হিচাপে তাৰ এটা ভিডিঅ' দিবলৈ বহুকেইদিন বহুদিনৰ পৰা মোক ৰিকুৱেষ্ট কৰি আছিল আৰু সেয়েহে মই আপোনালোকৰ অনুৰোধ ক্ৰমে এই ভিডিঅ'টি আগবঢ়ালোঁ যদি বিশ্বাস কৰে একোচিত একমনে সেই কামখিনি কোৱাৰ দৰে কৰে মই আশা কৰোঁ আপোনাৰ দোকানৰ যিমানখিনি সমস্যা আছে সকলোখিনি আপুনি নোহোৱা কৰিব পাৰিব মাত্ৰ মই দুটা উপায় দিম সেই দুটা উপায়ৰ সহায়তে আপোনাৰ দোকানত যদি বেচা বিক্ৰী কমি গৈছে গ্ৰাহকৰ অহা যোৱা কমি গৈছে গ্ৰাহক কমি গৈছে বা কাৰোবাৰ পৰা আপোনাৰ দোকানখন নজৰ লাগিছে বা বেলেগ কিবা শক্তি আপোনাৰ দোকানখনত নকৰাত্মক শক্তিয়ে বাহাল হৈছে এনেকুৱা যিকোনো সমস্যাৰ সমাধান কৰিব এই দুটা উপায়ে গতিকে এই উপায় দুটা আপুনি কৰিবলৈ যত্ন কৰিব উপায় দুটা কৰিবলৈ মই যিহেতু ভিডিঅ'টি আপোনালোকক কৈ দিম সেইমতে আপুনি কৰিব লাগিব আৰু সেইকাৰণে ভিডিঅ'টি খুব মনোযোগেৰে আৰু ধৈৰ্য্যৰে শুনক আৰু সেই কামখিনি যেনেকৈ কৰিবলৈ কোৱা হৈছে ঠিক তেনেকৈ আপুনি কৰক ইয়াৰ বাবেই যি দুটা উপায় মই আপোনালোকক দিম সেই উপায় দুটা খুব কাৰ্যকৰী কৰিব খুব সুন্দৰকৈ আপোনাৰ দোকানত বেচা বিক্ৰী লাভৱান কৰিব তাৰো আগতে আপুনি মনত এটা সৎ মন ল'ব সৎ মন মানে কি গ্ৰাহকক সদায় সন্তুষ্ট কৰিবলৈ যত্ন কৰিব আপোনাৰ দোকানলৈ গ্ৰাহকে পইচা লৈ আহিছে কিবা এটা বস্তু কিনিবলৈ তেওঁক যি বস্তু দিয়ে ভালকৈ দিয়ক যিমান পাব লাগে সিমান দিয়ক কেতিয়াও গ্ৰাহকৰ লগত মন যুঁজি নকৰিব নিজৰ লাভলৈ চাই গ্ৰাহকক লোকচান নকৰিব নিজৰ অকণমান কম হ'লেও অকণমান লোকচান কৰি হ'লেও গ্ৰাহকক সন্তুষ্ট কৰিবলৈ যত্ন কৰিব এজন গ্ৰাহকে আপোনাক এশজন গ্ৰাহক দিব গতিকে সেই যে অকণমান কিঞ্চিতমান আপোনাৰ লোকচান হ'ল তাৰ ভয়ৰ পৰাই আপুনি বহুত বেছি পৰিমাণে পাব তাৰ পৰা আপুনি বহুত বেছি লাভান্বিত হ'ব ব্যৱসায়ৰ ক্ষেত্ৰত এটা সৎ মন খুব এটা সৎ মনৰ প্ৰয়োজন আছে যদি আপুনি ব্যৱসায় কৰিছে কৰি চাওক গ্ৰাহকক সন্তুষ্ট কৰি চাওক নিজলৈ নাযায় গ্ৰাহকক সন্তুষ্ট কৰক চাওক আপোনাৰ দোকান কেনেকৈ দুপত দুপে উঠি গৈছে তাৰপাছত কৰিব এইকেইটা উপায় এই উপায়কেইটা হৈছে আপুনি সৰ্বপ্ৰথমে আমি কি কৰোঁ আমি সৰ্বসাধাৰণতে ঘৰখন ঝাৰু দি লওঁ দোকানখনেই হওক ঘৰখনেই হওক ঝাৰু দি লওঁ তাৰপাছত আমি কি কৰোঁ পানী ছটিয়াওঁ নহয়নে সেইটো আপুনি নকৰিব সৰ্বপ্ৰথমে আপুনি পানী ছটিয়াব পানী ছটিয়াই কমকৈ ছটিয়াব বহুত বেছি ছটিয়াব নালাগে তাৰপাছত আপুনি ঠাইখন সাৰিব কম পৰিমাণে হ'লেও পানী ছটিয়াই ল'ব তাৰপিছত সাৰিব তাৰপিছত লাগিলে পুনৰ আপুনি আকৌ পানী ছটিয়াব ঝাৰু দিয়াৰ পিছত পানী ছটিয়াব লাগে বুলি যদি আপুনি ভাবে এনেদৰে আপুনি প্ৰতিদিনে আৰম্ভ কৰিব কাৰণ দোকানখন আপুনি বন্ধ কৰি থৈ গুচি যায় তাৰপাছত কিমান নকৰাত্মক শক্তি আপোনাৰ দোকানখনৰ সন্মুখত বাঁহ লৈ ক'ব নোৱাৰি গতিকে সৰ্বপ্ৰথমে পানী দুনি ছটিয়াই তাৰপিছতহে ঝাৰু লগাব তাৰপাছত আকৌ পুনৰ আপুনি পানী ছটিয়াব পাৰে তাৰপিছত সেই কাম কৰাৰ পাছতে আপুনি ধূপ চাকি জ্বলাব দৈনন্দিন দোকানত ধূপ চাকি জ্বলোৱাটো একদমেই গুৰুত্বপূৰ্ণ দৰকাৰী ধূপ চাকি জ্বলাবই লাগে প্ৰভু ভগৱন্তৰ ওচৰত সৰ্বপ্ৰথমে এডালিত ধূপ এগছি বন্তি দিব লাগে বন্তি নহ'লেও অন্ততঃ এডালিত ধূপ দি তেওঁৰ চৰণত সৰ্বপ্ৰথমে আপোনাৰ দোকানখন অৰ্পণ কৰিব তাৰপিছত আপুনি ব্যৱসায়ত মন দিব সেইটো হ'ল দৈনন্দিন কাম তাৰ ভিতৰত আপুনি এটা কাম কৰিব শনিবাৰৰ দিনা শনিবাৰৰ দিনা নকাৰাত্মক শক্তি দূৰ কৰিবলৈ যদি আপোনাৰ দোকানত কিবা নহয় কিবা নিগেটিভ এনাৰ্জিয়ে বাহ লৈছে সেইখিনি দূৰ কৰিবলৈ শনিবাৰৰ দিনা আপুনি দুটা কাম কৰিব এটা হ'ল দোকান খোলাৰ আগে আগে পানীকণ ছটিয়াই আপুনি এখন কাগজ জ্বলাব জ্বলাই সম্পূৰ্ণ ছাঁই কৰি দিব সম্পূৰ্ণ জ্বলি নোযোৱালৈকে আপুনি ৰৈ থাকিব যেতিয়া সম্পূৰ্ণ জ্বলি যাব তাৰপিছত আপুনি পুনৰ দোকানখন সাৰিব তাৰপাছত পুনৰ পানী চানী ছটিয়াব ধূপ চাকি জ্বলাব জ্বলাই এটা নেমু সাতটা জলকীয়া মনত ৰাখিব এটা নেমু ল'ব সাতটা জলকীয়া ল'ব তাৰে মালা গাঁঠিব সৰ্বপ্ৰথমে তলতে নেমুটো দিব তাৰ ওপৰত আপুনি সাতটা জলকীয়া দিব দি মানুহৰ চকুত পৰাকৈ আপুনি সেইটো আঁৰি থ'ব সেইডাল মালাডাল আৰু পিছৰ সপ্তাহ যে এইটো শনিবাৰৰ পৰা সিটো শনিবাৰৰ পিছত এইটো শনিবাৰ লগাই লৈ সিটো শনিবাৰত আপুনি সেই মালাডাল আঁতৰাই দিব আকৌ পুনৰ বেলেগ এডাল মালা লগাব তাৰপাছত সন্ধ্যা বেলিকা যেতিয়া আপুনি আকৌ পানী দুনি ছটিয়াই ধূপ চাকি জ্বলাবলৈ আৰম্ভ কৰে তাৰ আগে আগে পুনৰ আপুনি আকৌ অকণ কাগজ জ্বলাব দিনটোত দুবাৰ জ্বলাব অৰ্থাৎ সন্ধ্যাবেলিকা আৰু পুৱা আহিয়ে দোকান খোলাৰ আগে আগে জ্বলাব জ্বলাই আকৌ সাৰি পুচি দোকানখন সন্ধিয়া বিলিকাত ধূপ চাকি জ্বলাব এনেকৈ আপুনি শনিবাৰে শনিবাৰে এইকেইটা কাম কৰক চাব আপোনাৰ দোকানৰ যি আপুনি মনে আশা কৰা ধৰণেৰে আপুনি যদি লাভান্বিত হ'ব পৰা নাই গ্ৰাহক হোৱা নাই লাহে লাহে আপোনাৰ দোকানলৈ গ্ৰাহক আকৰ্ষিত হ'ব আৰু মই প্ৰথমতে কৈছোঁৱেই যিটো এটা সৎ মন গ্ৰাহকৰ প্ৰতি থাকিব লাগে এজন ব্যৱসায়ীৰ সেই সৎ মনটো লৈ যদি আপুনি এই কামখিনি কৰি দোকান চলাবলৈ আৰম্ভ কৰে এমাহৰ ভিতৰত আপুনি ভবামতে যদি ফল নাপায় মোক ক'ব গতিকে এইখিনি কাম কৰক যিসকলে দোকানৰ ওপৰত ভিডিঅ' দিবলৈ মোক কৈ আছিল তেওঁলোকে নিশ্চয় এইখিনি কাম কৰি উপকৃত হ'ব বুলি ভাবিছোঁ কামখিনি কৰোঁতে সদায় খুব বিশ্বাসেৰে কৰিব আত্মবিশ্বাসেৰে দৃঢ় বিশ্বাসেৰে কৰিব দোধুৰ মধুৰ মন এটা লৈ কিন্তু কেতিয়াও নবহিব তেতিয়া আপোনাৰ হিতে বিপৰীতেহে হ'ব যদি আপুনি বিশ্বাস নকৰে যদি আপোনাৰ মনে মানি ল'বলৈ টান পাইছে তেতিয়াহ'লে আপুনি নকৰিবই কৰি এনে অযথা আপুনি হিতে বিপৰীতে হ'ব কাৰণ বিশ্বাসেই আদি মূল বিশ্বাসে মিল অহৰে বিশ্বাস কৰিলে বনপাতে ঔষধ হয় গোটেই ধন শুনেৰেও সত্যভ্ৰমাই শ্ৰীকৃষ্ণক জুখিব পৰা নাছিল শ্ৰীকৃষ্ণৰ ৱেটৰ সমান তেওঁ গোটেই পৃথিৱীৰ দৌলত দিও শ্ৰীকৃষ্ণৰ ৱেটৰ সমান ধন দৌলত দিব পৰা নাছিল কিন্তু লক্ষী মায়ে এটা তুলসী পাত দিয়াৰ লগে লগে শ্ৰীকৃষ্ণতকৈ বেছি গধুৰ হৈ গৈছিল সেই তুলসী পাতটো গতিকে বিশ্বাসেই আদি মূল বিশ্বাসৰ অবিহনে একো নাপায় ভগৱন্ত প্ৰভুৰ চৰণত খুব বিশ্বাস ৰাখি এই কামকেইটা কৰক যি মনৰ আশাৰে আপুনি ব্যৱসায় আৰম্ভ কৰিছে সেই আশা পূৰণ কৰিব প্ৰভু ভগৱন্তই ভিডিঅ'টি চাই কেনেকুৱা পালে মোক জনাব যদি ভাল লাগিল এটা লাইক কৰিব শ্বেয়াৰ কৰক আপোনাৰ বন্ধু বান্ধৱী পৰিয়ালৰ লগত তেওঁলোকেও এইখিনি কৰি উপকৃত হওক নহয়নে আৰু কেনেকুৱা ফলাফল পালে এমাহমানৰ পাছতহে মোক খবৰটো দিব কাৰণ খুব সোনকালে নাপাব এমাহমান আপুনি অন্ততঃ ধৈৰ্য্য ধৰিব লাগিব যিমানখিনি নকাৰাত্মক শক্তি আছে সেইখিনি আপুনি দূৰ কৰিব লাগিব তাৰপাছত মোক কমেণ্ট কৰিবচোন আপোনাৰ এই উপায়ে কামত দিছেনে নাই দিয়া পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ